Hello everyone, welcome back to my YouTube channel. So, bondhu okol ekdom gorom school pa ahi eneke bohi loisu borokhun holo borokhun gorom holo gorom kali opa rod dise baru khub dhuniya botor. So, gorom lagise fan khan chola pela okonman eneke bohi loisu bor khantire bohisu jodi ene nai thoka baru kiba ta kori asu kom hetu janam ei video rute kintu sok ekdom gorom ole eneke simple ke bohi asu no lipstick no kajal ekita nuhake bar bahile jabule bhal na lage mur kintu ga dhu kol hendu ar photo lokai eneke bohi asu aru sakke pare simple suli uporot goromor karone to suli konta mon porise ma suli kothai kom aji du parlalo ahe aru bohutor dekhu suli khub goromot khujuli hoise sulite ekabe dami dami shampoo koilo hetor suli scalp tu deep pinching hua nai kyo hua nai aru ki koribo lage আৰু সুলি কিছমান পোকাৰ প্ৰবলেমছ আহে আৰু কিছমানৰ সুলিখিনি খুব পাতল অকণমান দাঁত দেখাবলৈ বিচাৰে হেতি একচুয়ালি দাঁত দেখাবলৈ সুলিখিনিটো কজাবলৈ নোৱাৰি ন জি আছে হেতুই আছে জি দিছে ভগৱানে হেতুই সত্য সত্য লগতে জি আহিবলৈ কিন্তু তাৰ মাজতে অকণমান যেন তাক ভাল মানে অকণমান ধুনিয়া এটা লুকছ দিবলৈ আমি চেষ্টা কৰিব পাৰো হেতু আমাৰ হাতত আছে বাৰু তো হে কাৰণে মই এটা ভিডিও আনিছো আপোনালোকৰ ভিডিওটো হেখৰ লাগি চাব যাতে আপোনালোকৰ প্ৰবলেমছ সলিউশন হয় তো সন বাৰ ভিডিওটো আগবঢ়াও এয়া সকলো প্ৰবলেমছ ওয়ান সলিউশন কথাতে কয় নহয় হে ডায়লগটো যে 100 প্ৰবলেমছ ওয়ান সলিউশন এয়া 100টা প্ৰবলেমছৰ এটাই সলিউশন হেনা পাউডাৰ্স গম পাইছেনে বাৰু মোৰ কাষ্টমাৰ এগৰাকীয়ে ফোন কৰি পেলাই কৈ আছে দুবাৰ তিনিবাৰ যে হেনা ভিজাক বাইদেউ খুব গৰম খুব চুলিখিনি খজুলি হৈছে মই ভাবিছোঁ তাৰ চুলিখিনি ডিপ ক্লিনজিং হোৱা নাই আৰু পকা চুলি আছে নেকি তো হেয়াৰ কাৰণে খুব ধুনীয়া এটা উপায় এইটো ঘৰতে কৰিব পাৰি কিন্তু এনেকৈ বেলেগৰ হতুৱাই লগালে বা পাৰ্লাৰত গৈ পেলাই লগালে অলপ বেছি 100% কামখিনি দিয়ে বুলি মই ভাবোঁ চ' আপোনালোকে কৰেনে বাৰু আৰু যদিহে নকৰে তেনেহ'লে কৰিবলৈ আজিৰ পৰা আৰম্ভ কৰক হেনাটো খুব ভাল হয় এইটো সকলোকে এইটো ভাল ৰিজাল্ট আহে কিছুমানে কয় কিন্তু হেনা কৰাৰ পিছত খজুলি হৈছে বা চুলি হেনাটো মোক নিমিলে বুলি কয় কিন্তু আপোনালোকৰ চুলি একৰ্ডিং হয় যোনসকলৰ চুলি খুব ৰাফ হয় ড্ৰাই হয় তাহাঁতি নাপুৰটো ইউজ কৰিব পাৰে আৰু নাপুৰৰ পৰা অকণমান ভালৰলৈ যাম বুলি ক'লে মানে তো ভি এল চি চি ইউজ কৰিব মোৰ পাৰ্লাৰত নাপুৰ আৰু ভি এল চি চিটো বেছি চলে আৰু যাৰ চুলি অলপ চিল্কি ধৰণৰ আছে তো সেহেঁতি চেলিটো ইউজ কৰিব একচুৱেলি মই এইটো নাপুৰটো খুব ভাল লাগে দেই মোৰ এইটো নাপুৰ হেনা 100% পিয়ৰ হেনা বুলি যেতিয়া মই চুলি ষ্ট্ৰেট কৰা নাছিলোঁ তো মই এইটো খুব ইউজ কৰিছিলোঁ কিন্তু এতিয়া নকৰোঁ মই কাৰণ চুলি ষ্ট্ৰেট কৰাৰ লগে লগে এইবোৰ একেবাৰে এভইড কৰিব লাগিব তো সেইটোৰ কাৰণে অলপ বেলেগ ধৰণৰ ট্ৰিটমেণ্ট হয় তো ইয়াত মই কি কি মিছ কৰিছোঁ তাকে ক'ম ইয়াত মই কেৱল প্লেইন ৱাটাৰ লৈছোঁ আৰু মই নেমু এড কৰিছোঁ কাৰণ মানুহজনী খজুলি হৈছে মূৰটো বুলি কৈছে তো অকল নেমু এড কৰিছোঁ আপোনালোকৰ চুলি প্ৰব্লেমছৰ চাই কেনে কৰিব যেনেকৈ বেছি ৰাফ হৈছে তো এটা আণ্ডা মিক্স কৰিব আৰু যদি আপোনালোকৰ চুলিখিনি কালাৰ আনিব বিচাৰিছে বগা চোৱা পকা চুলি আছে তেনেহ'লে আপোনালোকে সৰু এটা পেকেটছতো পায় বা আপোনালোকে কফি যদি খায় তো কফি পাউডাৰ দুচামুচমান এনেকৈ মিক্স কৰি ল'ব আৰু যদিহে চুলি আপোনালোকৰ অলপ ময়শ্চাৰ আনিব বিচাৰিছে খুব ৰাফ হয় তেনেহ'লে দহি একাপ ইউজ কৰিব পাৰে ইয়াতে এড কৰিব তো এনেকুৱা ধৰণৰ আপোনালোকে চুলি প্ৰব্লেমছটো চাই পেলাই বহুত ধৰণৰ বস্তু এড কৰিব পাৰে ইয়াত তো হেনাটো কৰিবই লাগে বাৰু গৰমত বেছি ইউজফুল বুলি ভাবোঁ মই কাৰণ খুব খজুলি হয় যিমানে দামী শ্বেম্পু ইউজ কৰিলেও ক্লিনজিংখিনি ভাল ধৰণে নহয় স্কেল্পত আমাৰ ঘাম পানী লাগি লাগি এটা লেতেৰা লেয়াৰ বহি যায় যোনটো নেকি আমাক খুব প্ৰব্লেমছ হয় চুলি সৰিবও ধৰে তো তেনে ক্ষেত্ৰত এনেকৈ ডিপ ক্লিনজিং কাৰণে নেমু দি পেলাই আপোনালোকে এইটো ইউজ কৰিব আৰু কিছুমানসকলক চুলি দেখোঁ খুবটো ষ্ট্ৰেট কৰাৰ পিছত খুব সৰে ভালকৈ ট্ৰিটমেণ্টবোৰ নলয় তো তাহাঁতিও এইটো ইউজ কৰিব পাৰে চুলিখিনি অকণমান বাউন্সি লুক এটা আহিবৰ কাৰণে তো তাহাঁতি 15 দিনে এপ্লাই কৰিব পাৰে আৰু সেইসকলো ইউজ কৰিব যোনসকলে মেডিকেল ট্ৰিটমেণ্ট কৰি কৰি দৰৱ খাই কেনে খুবটো চুলি সৰিছে আৰু খুব একদম স্কেলখন দেখা পাইছে ভাল নালাগে তো তাহাঁতিও ইউজ কৰিব 15 দিনতে ইউজ কৰিব পাৰে ধুনীয়াকৈ একদম পাতলকৈ ল'ব কিন্তু হেনাখিনি তাহাঁতি আৰু পাতলকৈ লৈ 15 দিনে ইউজ কৰিব চুলিখিনি এটা ধুনীয়া লুকছ এটা আহিব ধৰিব আপোনালোকৰ আৰু এটা কথা কওঁ ইয়াতে হেনাটো ইউজ কৰি পেলাই কেনেকৈ ইউজ কৰিব আপুনি প্ৰথমতে খুব ধুনীয়াকৈ শ্বেম্পু কৰি ল'ব চুলিখিনিত তাৰপিছত শুকুৱাই পেলাই টাৱেল ড্ৰাই কৰি কিনে শুকাব যেতিয়া তেতিয়া এইটো ইউজ কৰিব পানী থাকিব নিদিওঁ চুলিত অলপ 60-70% চুলিকোচা শুকুৱাই লওঁ তাৰপিছত হেনাটো এপ্লাই কৰিব কম কম ছেকশ্যন ল'ব তাৰপিছতে এনেকৈ খোপাৰ দৰে ওপৰত কৰিব তাৰপিছতে কি আহে ৱাশ কামটো ধুবলৈ কাৰণে তেতিয়া যেতিয়া হেনাখিনি কৰাৰ পিছত বহুতে শ্বেম্পু কৰি দিয়ে কিন্তু সেইটো ভুল আপোনালোকে নকৰিব কাৰণ হেনাৰ যিখিনি গুণ আছে সেইখিনি আমাৰ চুলিত এবজৰ্ব হ'বলৈ অকণমান টাইম দিব লাগিব কমেও এদিন তো
আপোনালোকে ওয়াশ কৰোতে কি কল প্লেইন ৱাটাৰ লব প্লেইন ৱাটাৰ পা চুলিখিনি খুব ধুনিয়াকে ধুব হেনাখিনি ধুই পেলাই যেতিয়া ৰাতি আমি হুবলৈ হওঁ তেতিয়া আপোনালোকে তেলটো ইউজ কৰিব দেই তেলটো কিন্তু বহুতে ইউজ নকৰে কাৰণ স্কেল্পত এটা ইয়াতো এটা হেনা হলে কি হয় ইয়াতো এটা মানে পাউডাৰ থাকে ন সেই পাউডাৰটো আমাৰ স্কেল্পত এটা লেয়াৰ বহায় আৰু সেই লেয়াৰটো জমা খাই খাই কিনে পাছত খজলি হৈ পেলাই সেইটো এটা স্কিন প্ৰব্লেমছে হয় তো সেইটো নহ'বৰ কাৰণে আপোনালোকে তেল ইউজ কৰিব ৰাতি হ'লে মানে তেলখিনি খুব ধুনীয়াকৈ স্কেল্পত মাছাজ কৰি দিব আৰু মাছাজ কৰাৰ পিছত নেক্সট দিনা আপোনালোকে শ্বেম্পু কৰিব ধুনীয়া তাৰপিছতহে আপোনালোকৰ হেনা কৰা প্ৰচেছটো কমপ্লিট হ'ল বুলি ক'ব পাৰি তো এনেকুৱা ধৰণৰ কৰিবচোন বাৰু হেনাটো খুব ভাল এইটো মই হেনাৰ কথা ক'বলৈ গ'লে শেষে নহ'ব বাৰু এটা ভিডিঅ'ত আৰু ভিডিঅ'টো বেছি দীঘল হ'লেও আপলোড কৰিব অলপ প্ৰব্লেমছ হয় মোৰ তো আপোনালোকে আৰু জানিব বিচাৰিলে মোক কমেণ্টত জনাব হেনাৰ বিষয়ে মই আৰু অকণমান দীঘল কৰি বেলেগ এটা ভিডিঅ' আপলোড কৰিম কিন্তু হেনাটো কৰিব আপোনালোকৰ প্ৰব্লেমছ আছে যদি ঘৰত জেতুকুৱা গছ আছে যদি আৰুৱে ভাল পিচি ল'ব মিহিনকৈ তাতে আপোনাৰ চুলিখিনি চাব কি প্ৰব্লেমছ আছে সেয়াৰ সেইটো চাই পেলাই আপোনালোকে কিছুমান বস্তু এড কৰি পেলাই লগাব 100% ৰিজাল্ট পাব বুলি মই আশা কৰোঁ খুব ধুনীয়া হয় এইটো হেনাটো তো চুলিকোচাৰ যাৰ দীঘল নহয় তাৰো দীঘল হ'বলৈ ধৰে তো আজিৰ পৰা আৰম্ভ কৰিব আপোনালোকে ইউজ কৰা নাই যদি আৰু কিছু জানিবলৈ হ'লে মানে মোক কমেণ্ট বক্সত জনাব এই অকণমান চাওকচোন বাৰু ৰাতিৰ সাঁজটোৰ কাৰণে কি কি ৰেডি কৰিলোঁ এয়া ভাত বনালোঁ ভাতৰ লগত চিকেন আনিছিলোঁ ব্ৰইলাৰ তো এনেকৈ বনাইছোঁ আলুৰ লগত এয়া চাওক এইফালে ধুনুমাইনা খালেই আৰু আৰু এইফালে আমাৰ মুনু খোৱাত লাগি আছে তাইৰ টোপনি পাগলা হৈ গৈছেগৈ টোপনি ন বেটা বিয়াৰ টোপনি আৰু ইয়াত দেউতাকৰ কাৰণে বাৰী থৈছোঁ অহা নাই এতিয়ালৈকে এতিয়ালৈকে ডিউটিৰ পৰা কিমান টাইম হ'ব নাজানো কিন্তু দেউতাকৰ কাৰণে আমি আগতীয়াকৈ ভাতকেইটা বাৰী থওঁ আহিলেও নাহিলেও তেওঁৰ কাৰণে তো মই এনেকৈ লৈছোঁ আৰু এইফালে লৈছোঁ নেমু নেমুটো থাকেই মাংস হ'লে মাংস বনালে মাছ মাংস নেমু টেঙাটো থাকেই বাৰু আৰু এইটো দেখিছে বীজ জলকীয়া দেই আচাৰ পিঁয়াজ ঝাল আৰু পিঁয়াজ কাটি লৈছোঁ আজি মই পিঁয়াজ নাখাওঁ কিন্তু ইমান বেছি আজি কিন্তু কাটিছোঁ কেনেকুৱা লাগে চাওঁ খাই পেলাই আৰু চিকেনৰ ফ্লেভাৰ্ছটো চাওঁ কেনেকুৱা লাগিছে বাৰু মই বনোৱা একচুৱেলি মই বনোৱা ভিডিঅ'টো দিম ভাবিছিলোঁ কিন্তু লগৰ এজনীয়ে ফোন কৰিলে কাৰণে ভিডিঅ'টো কৰা নহ'ল তাইকো অকণমান কথা পাতিলোঁ বাৰু কাৰণ লগ লগৰীয়াকো ইম্পৰ্টেঞ্চ নিদিলে অকণমান বেয়াও পায় বাৰু তো এনেকৈ কথা পাতোঁতে এইফালে ভিডিঅ'টো কৰা নহ'ল কিন্তু খোৱাৰ পাতত বহুতে ভিডিঅ'টো কৰিছোঁ আপোনালোকৰ কাৰণে চ' এতিয়া খাই লওঁ কিন্তু এটা কথা এটা কওঁ আমাৰ দেউতাই আগতে সদায় কৈছিলে এটা কথা খোৱাৰ সময়তে খাওঁতে ৰজাৰ দৰে আৰু কাম কৰোঁতে কুকুৰৰ দৰে এইটো ডাইলগটো বুজি পাইছেনে বাৰু বৰ ৰহস্য কথা সোমাই আছে ইয়াত সঁচাকৈ খোৱাৰ সময়ত ৰজাৰ দৰে খাব লাগে মুঠতে টাইটকৈ খাব লাগে ভালকৈ খাব লাগে নিজৰ পচন্দমতে খাব লাগে আৰু কষ্ট কৰিব লাগে পুৰা হাৰ্ড ৱৰ্কিং কৰিব লাগে যাতে কোনো কাম সৰু ডাঙৰ নাথাকে কোনো কাম সৰু ডাঙৰ চাব নালাগে কাম কামেই হয় কৰি যাব লাগে এফালে পৰা কষ্ট তো সেইখিনি কথা বৰ ধুনীয়াকৈ দেই আমাৰ দেউতাই কিছুমান কথাও তো মনত পৰে এনেকৈ ভাত খোৱা সময়